এইটো এটা বিজেপি চৰকাৰৰ মোদী চৰকাৰৰ এটা ৰাইজক ভয় খোৱা এটা ৰাজনীতি। বিৰোধী দলক তেওঁ ভয় খোৱাৰ কাৰণে প্ৰত্যেক বিৰোধী দলক তেওঁলোকে অত্যাচাৰ আৰম্ভ কৰিছে। যিকোনো কাৰণে ED CBI ব্যৱহাৰ কৰি হ'লেও যেনেকেই নহওক তেওঁলোকক মুঠতে জেলৰ ভিতৰত ৰাখিব লাগে আৰু তেওঁলোকে নিৰ্বিঘ্নে শাসন চলাব লাগে। ইয়াত আমি সম্পূৰ্ণ আমি আছোঁ, আমি ৰাইজৰ লগত আছোঁ, গতিকে আমি ডেফিনেটলি কংগ্ৰেছ দলৰ এইটো প্ৰব্লেম নহয়, এইটো ৰাহুল গান্ধীৰ প্ৰব্লেম নহয়, এইটো প্ৰব্লেম ৰাইজৰ সকলোৰে, সকলো ৰাজনৈতিক দলৰে, সকলো ৰাইজৰ প্ৰব্লেম। এইটো তেওঁলোকে গণতন্ত্ৰ হত্যা কৰি আছে, ডেফিনেটলি আমি তেওঁলোকৰ থাকিম, আমি একেলগে আগবাঢ়ি যাম ভিতৰত। নিৰ্বাচনৰ ভিতৰত পিছত আহিব, নিৰ্বাচনৰ পিছত আহিব, এতিয়া সংবিধান ৰক্ষা কৰিব লাগে, গণতন্ত্ৰ ৰক্ষা কৰিব, সেইটো মেইন ইচ্যু। নিৰ্বাচনী ভিতৰত পিছত আহিব, এইটোৰ কোনো কথা নাই। এইটো এটা বিজেপি চৰকাৰৰ, মোদী চৰকাৰৰ এটা ৰাইজক ভয় খোৱা এটা ৰাজনীতি। বিৰোধী দলক তেওঁ ভয় খোৱাৰ কাৰণে প্ৰত্যেক বিৰোধী দলক তেওঁলোকে অত্যাচাৰ আৰম্ভ কৰিছে। যিকোনো কাৰণে ED CBI ব্যৱহাৰ কৰি হ'লেও যেনেকেই নহওক তেওঁলোকক মুঠতে জেলৰ ভিতৰত ৰাখিব লাগে আৰু তেওঁলোকে নিৰ্বিঘ্নে শাসন চলাব লাগে। ইয়াত আমি সম্পূৰ্ণ আমি আছোঁ, আমি ৰাইজৰ লগত আছোঁ, গতিকে আমি ডেফিনেটলি কংগ্ৰেছ দলৰ এইটো প্ৰব্লেম নহয়, এইটো ৰাহুল গান্ধীৰ প্ৰব্লেম নহয়, এইটো প্ৰব্লেম ৰাইজৰ সকলোৰে, সকলো ৰাজনৈতিক দলৰে, সকলো ৰাইজৰ প্ৰব্লেম। এইটো তেওঁলোকে গণতন্ত্ৰ হত্যা কৰি আছে, ডেফিনেটলি আমি তেওঁলোকৰ থাকিম, আমি একেলগে আগবাঢ়ি যাম ভিতৰত। নিৰ্বাচনৰ ভিতৰত পিছত আহিব, নিৰ্বাচন পিছত আহিব, এতিয়া সংবিধান ৰক্ষা কৰিব লাগে, গণতন্ত্ৰ ৰক্ষা কৰিব, সেইটো মেইন ইচ্যু। নিৰ্বাচনী ভিতৰত পিছত আহিব, এইটোৰ কোনো কথা নাই। এইটো এটা বিজেপি চৰকাৰৰ, মোদী চৰকাৰৰ এটা ৰাইজক ভয় খোৱা এটা ৰাজনীতি। বিৰোধী দলক তেওঁ ভয় খোৱাৰ কাৰণে প্ৰত্যেক বিৰোধী দলক তেওঁলোকে অত্যাচাৰ আৰম্ভ কৰিছে। যিকোনো কাৰণে ED CBI ব্যৱহাৰ কৰি হ'লেও যেনেকেই নহওক তেওঁলোকক মুঠতে জেলৰ ভিতৰত ৰাখিব লাগে আৰু তেওঁলোকে নিৰ্বিঘ্নে শাসন চলাব লাগে। ইয়াত আমি সম্পূৰ্ণ আমি আছোঁ, আমি ৰাইজৰ লগত আছোঁ, গতিকে আমি ডেফিনেটলি কংগ্ৰেছ দলৰ এইটো প্ৰব্লেম নহয়, এইটো ৰাহুল গান্ধীৰ প্ৰব্লেম নহয়, এইটো প্ৰব্লেম ৰাইজৰ সকলোৰে, সকলো ৰাজনৈতিক দলৰে, সকলো ৰাইজৰ প্ৰব্লেম। এইটো তেওঁলোকে গণতন্ত্ৰ হত্যা কৰি আছে, ডেফিনেটলি আমি তেওঁলোকৰ থাকিম, আমি একেলগে আগবাঢ়ি যাম ভিতৰত। নিৰ্বাচনৰ ভিতৰত পিছত আহিব, নিৰ্বাচন পিছত আহিব, এতিয়া সংবিধান ৰক্ষা কৰিব লাগে, গণতন্ত্ৰ ৰক্ষা কৰিব, সেইটো মেইন ইচ্যু। নিৰ্বাচনী ভিতৰত পিছত আহিব, এইটোৰ কোনো কথা নাই। এইটো এটা বিজেপি চৰকাৰৰ, মোদী চৰকাৰৰ এটা ৰাইজক ভয় খোৱা এটা ৰাজনীতি। বিৰোধী দলক তেওঁ ভয় খোৱাৰ কাৰণে প্ৰত্যেক বিৰোধী দলক তেওঁলোকে অত্যাচাৰ আৰম্ভ কৰিছে। যিকোনো কাৰণে ED CBI ব্যৱহাৰ কৰি হ'লেও যেনেকেই নহওক তেওঁলোকক মুঠতে জেলৰ ভিতৰত ৰাখিব লাগে আৰু তেওঁলোকে নিৰ্বিঘ্নে শাসন চলাব লাগে। ইয়াত আমি সম্পূৰ্ণ আমি আছোঁ, আমি ৰাইজৰ লগত আছোঁ, গতিকে আমি ডেফিনেটলি কংগ্ৰেছ দলৰ এইটো প্ৰব্লেম নহয়, এইটো ৰাহুল গান্ধীৰ প্ৰব্লেম নহয়, এইটো প্ৰব্লেম ৰাইজৰ সকলোৰে, সকলো ৰাজনৈতিক দলৰে, সকলো ৰাইজৰ প্ৰব্লেম। এইটো তেওঁলোকে গণতন্ত্ৰ হত্যা কৰি আছে, ডেফিনেটলি আমি তেওঁলোকৰ থাকিম, আমি একেলগে আগবাঢ়ি যাম ভিতৰত। নিৰ্বাচনৰ ভিতৰত পিছত আহিব, নিৰ্বাচন পিছত আহিব, এতিয়া সংবিধান ৰক্ষা কৰিব লাগে, গণতন্ত্ৰ ৰক্ষা কৰিব, সেইটো মেইন ইচ্যু। নিৰ্বাচনী ভিতৰত পিছত আহিব, এইটোৰ কোনো কথা নাই।